তো এইটো সেভেন সিস্টার্স যোনটো আমি যত আসিল তো এইটো হোটেল এটা আমি চেক আউট করলো তো এটা আমি যাম ডাইরেক্ট কি পাম আর যাওতে কিবা কিবি ওয়াটারফল চাই যাম আর তো এখানে কয়ে হোটেলের পর উলালো তো এই হোটেলট আপনি বহুত রুম আছে তো আমি কত মানে বুকিং পোৱা নাছিল এই হোটেলট আমি অনলাইন বুকিং করেছিল আর ইয়াত আহিছো বহুত রুম আছে তো বেলেগত নাপালেও ইয়াত পাই যাব মানে সেভেন সিস্টার্স তো বলক গই থাকো চাহ আহি গল ফ্রুটি আহি গল কল আর ইয়া বড়িয়াকে খাই দিম আলু পরোটা আহিলে কিন্তু সবজি আনা নাই আমি গুড়া খাই আছো সবজি হারে নাই রেড আহি গল সবজি আগে এক্সট্রা আজি আমি গৈ আছোঁ ৱেই ছেডং ৱাটাৰফল চাবলৈ আৰু তাৰ আগত আমি আন এটা ৱাটাৰফল পাম আৰু এই ব্ৰিজখনৰ কাষত আমি অলপ সময় ৰখিম কিয়নো ইয়াত কাষত পানী ধুনীয়াকৈ বৈ গৈছে আৰু যিহেতু এতিয়া মনচুন অহাৰ আগৰ বতৰ তো ইমান পানী নাই তথাপি অলপ জলকেলি কৰোঁ বুলি ভাবিছোঁ তো অলপ ৰখোঁ লগতে অলপ ফটো চটো উঠি লওঁ এই ডেইথলেন ৱাটাৰফল সোহ্রাতে অবস্থিত আর এই ডেইথলেন ৱাটাৰফল চাবলে আপনি বেশি দূর আহিব নালাগে মাত্র রামকৃষ্ণ মিশনের পর 8 কিলোমিটার মান আহিলেই এই ৱাটাৰফল পাই যাব এই ৱাটাৰফলৰ উচ্চতা হৈছে 80 মিটার আর সুন্দরকে আপনি ইয়াত গাড়ির পার্কিংটা দিলে হব বেলেগ এক্সট্রা ফিজ দিব নালাগে এই চাবলে আহতে লগরকিটাক চাক পুরা ভিউ এনজয় করে আছে আর সব এই ৱাটাৰফলটোৰ বিশেষত্ব এইটোৱে যে এই ৱাটাৰফলটো শিলাখণ্ডৰ পৰা তলত গৈ পৰে তাৰপৰা এই ৱাটাৰফলটো চাব পাৰিব আমি জেনেৰেলি কি হয় বেলেগ এটা শিলাখণ্ডৰ পৰা দূৰত আমি ৱাটাৰফলটো দেখোঁ নহ'লে তলৰ পৰা ৱাটাৰফলটো চাওঁ তো ইয়াত তেনেকুৱা নহয় এইটো অলপমান বেলেগ তো যিটো শিলাখণ্ডৰ পৰা তলত গৈ পানীটো পৰে তো তাৰপৰাই এই ৱাটাৰফলটো চাব পাৰিব এই জলপ্ৰপাতৰ নামটো থলেন বা এটা বিশাল আকাৰৰ সাপৰ পৰা আহিছে যিটো গুহাত বাস কৰিছিল দৰাচলতে এই সাপটো হৈছে লোভ দুৰ্নীতি আৰু দুষ্টতাৰ প্ৰতীক আৰু আপুনি জানেনে এই থলেনক বধ কৰা ঠাইখিনিৰ কাষতে আছে এই ডেইথলেন জলপ্ৰপাত সেই সময়ৰ জনসাধাৰণে এই সাপটোৰ শাসনকালৰ পৰা মুক্ত পাবলৈ এই সাপটোক ধ্বংস কৰি মাৰি পেলাইছিল বছৰটো যেতিয়া বৰষুণ ষ্টাৰ্ট হয় তেতিয়া আপুনি ইয়াত আহিলে ইয়াৰ বেছি ভাল ভিউটো আপুনি দেখিবলৈ পাব এতিয়া পানী কম আছে তথাপিও ইমান বেয়া লগা নাই ধুনীয়া বতাহ চলি আছে ইয়াত বিখ্যাত ৱেই ছেডং ৱাটাৰফল চাবলৈ যাওঁতে এই ডেইথলেন ৰাস্তাতে চাবলৈ পাব ধুনীয়া পৰিৱেশ সুন্দৰ বতাহ চলি আছে যদি ভাল বতৰ হয় আপুনি ইয়াত 2 ঘণ্টা পৰ্যন্ত সুন্দৰকৈ কটাব পাৰে আর ইয়ার পাথরবিলাক চাওক
একদম হিলে মানে হিলত যোনটো মানে ইয়াত আপুনি দেখিছে এইবিলাক এইবিলাক পানীয়ে কাটি দিয়া হয়। তো এতিয়া গরমের দিনত বহুত ধার থাকে ইয়াত, বহুত ধার। তো এটা খরালি কারণে ইয়াত পানি কম আছে, বাট পানি তো বহুত ক্লিয়ার হয় ইয়ার, বহুত ক্লিয়ার। মানুষ অল্প লেতেরা সেতেরা করেছে, তো এখানে ইগনোর করেছো। তো আমি পরিবেশ বসাবলে আমি পরিবেশ রক্ষণাবেক্ষণ নিজে দিব লাগিব। যেহেতু আমার আজি লক্ষ্য মেইন ওয়ে সাইডং ওয়াটারফল চাব, তো ইয়াত বেশি সময় নরব ডেন্টলেন এটা ইয়ার পর উলাও আর আমি সাই আইলো। এটা যাম ওয়ে সাইডং ওয়াটারফল চাব, ভাল ওয়াটারফল জাম করি ওয়াটারফল। তো বলক বলক যাও কিমান ভাল, আর আপনি নিজে চাব ভিডিওত। আমি গুগল ম্যাপৰ হেল্প লৈ ওয়ে সাইডং ওয়াটারফল চাবলে আহিছো। তো এতিয়া আমার গন্তব্য স্থান বেশি দূর নাই, আমি পামে আর। তো বলক আর এই ওয়ে সাইডং ওয়াটারফল চাবলে আপনি ট্রেকিং করে কিছু তলত নামি যাব লাগিব, আর কিছু ওয়ার্নিং ইয়াত লেখা আছে কি কি করব লাগিব কি কি নালাগে ইয়াত লেখা আছে। তো ইয়াত বহুত মানুষ আহে ইয়া চাওক, আর তাকে কেন্দ্র করে বহুত দোকানও আছে ইয়াত। সুইমিং, কুকিং, কনজামশন অফ এলকোহল এইবিলাক আপনি ইয়াত করব নোৱাৰিব। আর ইয়াত যোন পার্কিং, তো ইয়াত কোনো নির্দিষ্ট পার্কিং নাই, রাস্তার কাষতে এনেক গাড়িবিল রাখি থাকে, এনেক রাখব লাগিব। এইটো চাওক ওয়ে সাইডং, আমি এনেক তললে নামি যাম। এতিয়া এয়া মোর সন্মুখত বিশ্ব, আর হাতত পানি বটল লৈ আহিছে, মোর হাততো পানি বটল এটা আছে। তো তলত গলে মানে উঠি আহতে বহুত দিগদার হব, তো এইকাৰণে হাতত পানি বটল লৈ ওলাইছো। তো আপনিও যদি ইয়াত আহে হাতত পানি বটল এটা লৈহে ওলাব। 10 মিনিট খোজ কাঢ়িব লাগিব বলে কৈছে, 1:15 নামিবলৈ মানে যাত্রা আরম্ভ করছো। 1:15 তললৈকে নামিবলৈ যিটো যাত্রা এইটো আরম্ভ করছো। তো 10 মিনিটের যাত্রা বলে কৈছে। তো এতিয়া ঘড়ি থৈছে 1:17, মানে 2 মিনিটমান খোজ কাঢ়িলো। বহুত তলত নামিব লাগে, বহুত তলত, আর সব সিঁড়ি হয়, অলপমান প্লেন জায়গা আছে। তো বলক এটা প্লেন জায়গা পাইছো, আপনার দেখাই আছো, রব স্টেপ নাই ইয়াত, এনে শিলর মাঝে মাঝে একদম লুংলুঙিয়া রাস্তা। আর অকল খোজ কাঢ়িহে যাব পারে আপনি, ইয়াত বেলেগ একো নিব নোৱাৰি, একো সুবিধা নাই, অকল খোজ কাঢ়ি যাব পারে। এতিয়া লাহে লাহে পানির আওয়াজটো শুনিছো, ভিউ পয়েন্ট আর রাইট সাইডে যোনটো ফলস আছে এইটো ফালে। তো আগতে ভিউ পয়েন্টলৈকে যাও। তো মোৰ লগৰজন অলরেডি গৈছে বিশ্ব, বাকী কেজনে আহিবলৈ সাহস নকৰিলে, উঠোতে বহুত দিগদাৰ হ'ব বুলি। পয়েন্ট আহিবলৈ মাত্ৰ 5 মিনিট সময় লাগে, 1:20 আহি পাই গলোঁ। আৰু এতিয়া আপোনালোকক এইটো দেখাই আছোঁ ৱাটাৰফলটো, চালিয়া ৱাটাৰফল, ওপৰৰ পৰা ভিউটো দেখাই আছোঁ। এইটো ভিউ পইণ্ট হয় য'ত মই আছোঁ। এয়া চাওক, শব্দ শুনিবলৈ পাব, এয়া চাওক, চকুদি চাই যিটো ভিউ দেখিছোঁ, কেমেৰাত ইমান ভাল নাহিব পাৰে, বাট মানে চালিয়া লাগিছে, চালিয়াৰ একদম বঢ়িয়া চালিয়া ভিউ। পিছফালে চাওক, এয়া মুঠতে সুন্দৰ, হাতত পানীৰ বটল লৈ আহিছোঁ, তললৈকে যাব লাগিব, ইমান ধুনীয়া ভিউ, তললৈকে নগ'লে মানে নহ'ব, আপোনালোককো দেখাই আছোঁ, চালিয়া ভিউ, মুঠতে চালিয়া ফলস। এতিয়া ফলছলৈকে যাওঁ, বঢ়িয়া, হাউজ দা জোচ, ভেৰি লো, আহি আছো। আর ইমান কষ্ট করে আপনাদের কারণে ভিডিও বনায় আছো, যদি লাইক এটা নকরে কেনকে হব, তো লাইক এটা করে দিয়ক। চক আপনার দেখাই আছো কিমান ডেঞ্জার জায়গা, রব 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 এক সেকেন্ড, এনেকা বাহর পুল এটা আছে, তো পুলটো দি যাব লাগিব একদম তলত, চাওক কিমান তলত, এনেকা বাহর, এনেকা সিঁড়ি পার হয়ে যাব লাগিব। এটা মিনাল রাজবংশী তললৈকে গৈ আছে, বহুত ডেঞ্জার হয়, গুগল ম্যাপ হয়ে যাব কালি হয়ে যাব গেলা। কোনে উল্টাকে খোজ কাঢ়িছে, কোনে পাল্টাকে খোজ কাঢ়িছে তার মানে নাই, কেবল লক্ষ্য হয়েছে তলত যাব পৰা, কোনে কেনেকৈ তলত যাব পাৰে। এতিয়া মই যাম,
danger হয় danger danger tracking গৈ আছো তলো লাগে তো বলক মোৰ লগত আপুনিও মান ওপৰ ওপৰ আহিলো কি মান ওপৰ ওপৰ হি ওপৰ ওপৰ আহিছো এতিয়া তলো লাগে যাম তো বহুত ওপৰ সব danger জায়গা danger এনেকুৱা ধৰণৰ এই বনো আছে জখলা ইয়াত চাওক পানির আওয়াজ তো পাই আছো এটা যাম আর পাম আর তললেকে এই চাওক যেটো ৱাটাৰফলৰ ভিউ পইণ্টৰ পৰা আমি দেখিছিলোঁ এইটোৰ একদম কাষত উপস্থিত হৈছোঁহি আৰু ইয়া চাওক তলত পানী ইয়া চাওক একদম চালিয়া ভিউ যিটো ওপৰৰ পৰা দেখাইছিলোঁ এতিয়া তলত আহি পালোঁ আৰু আমি মোৰ লগৰ কেইজন আহি ৰেষ্ট লৈছে মৃণাল কিয় ভাগৰ লাগিছে নেকি বেছি ভাগৰ লগা নাই ন সুন্দর মনোরম দৃশ্য চাও কি বঢ়িয়া কথা কৈছে এনেকুৱা ৱাটাৰফলত যদি আপুনি নাহে চেৰাপুঞ্জিত আহি লাভ নাই মানে লাভ নাই তো সুন্দর পরিবেশ তো এবার হলেও আহিব ইয়াত ইয়া চাওক বহুত মানুহ আহে বহুত মানুহ এইটো হৈছে থ্রি স্টেপ ৱাটাৰফল আৰু এইটো চাবলৈ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে তো আমিও আহিছোঁ কিমান ওপৰৰ পৰা আহিছোঁ একদম জাগা চাওক না জাগা চাওক এনেকুৱা জাগাত নাহিলে কেনেকে হব কি চালিয়া জাগা দেখাই আছো চাই থাকক কি চালিয়া জাগা আৰু এয়া চাওক ৱাটাৰফল যিটো মই ওপৰৰ পৰা দেখাইছিলো আমি একেবাৰে তলত আছো এতিয়া ইয়াৰ ওপৰত আৰু এটা এনেকুৱা পানী ৰিজাৰ্ভাৰ টাইপৰ আৰু এটা আছে আৰু তলত আন এটা আছে তলৰটো যাওঁতে দেখাম এয়া একদম মাজৰটোত আছো এতিয়া এয়া চাওক কি চালিয়া পানী চাওক পানী আমি একদম ওপৰৰ পৰা আহিছোঁ একদম তললৈকে যাওঁতে মানে বহুত ভাগৰ লাগিব এয়া চাওক একদম চালিয়া পানী ক্ৰিষ্টেল ক্লিয়াৰ এই যিটো ৱাটাৰফলৰ নাম ৱেই সৱডং এই নামটো খাচী ভাষাৰ পৰাই অহা খাচীত ৱেই মানে হৈছে এটা পুলৰ নিচিনা আৰু সৱডং মানে হৈছে স্কুৱেৰ বৰ্গক্ষেত্ৰাকাৰ ইয়াত আহিবলৈ কোনো নিৰ্দিষ্ট টাইম নাই কিন্তু আপুনি ৰাতিপুৱাৰ পৰা গধূলিলৈকে যিকোনো সময়ত ইয়াত আহিব পাৰে কিন্তু অলপমান বেছি সময়লৈ হওক সুন্দৰকৈ ইয়াত সময় অতিবাহিত কৰিব পাৰিব দুঘণ্টা তিনি ঘণ্টা যিমান সময় বহিলেও ইয়াত আমনি নালাগে মুঠতে সুন্দৰ দৃশ্যাংশ সুন্দৰ মনোরম আপুনি ইয়াত আহিলে আপোনাৰ বৰ নালাগে বহুত সময় ইয়াত এনজয় কৰি থাকিব পাৰিব তো মুঠতে এক কথাত ক'বলৈ গ'লে এই গুড প্লেচ টু হেং আউট ইন চেৰাপুঞ্জি কিন্তু আপুনি যদি হাৰ্ট পেচেণ্ট তো ইয়াত নাহিব আৰু যদি খোজকাঢ়িলে আপোনাৰ বহুত ভাগৰ লাগে তো সেনেকুৱা মানুহ ইয়াত নাহাই ভাল কিয়নো মই আগতেই দেখাইছোঁ যোনটো ট্ৰেকিং ইয়াত ট্ৰেকিংটো ইমান সহজ নহয় তো অলপ দুৰ্গম তো ইয়াত আহিলে অলপ সাৱধানে আহিব লাগিব তো এতিয়া আমি ঘূৰি যাম এতিয়া ইমান ধুনীয়া জাগা লগৰ কেইজনক মাতি আছোঁ এতিয়ালৈকে উঠি আহিম বুলি কোৱা নাই এই চাওক একদম যাতে ইয়াতে গোটেই দিনটো পাৰ কৰি দিব এনেকুৱা লগাইছে শুই মেলি মানে অহাই নাই একদম ফিলিং ৰিলেক্স চাওক আৰু একজন ওপৰত আছে অহাই নাই নাহে বোলে উঠোঁতে বহুত কষ্ট হ'ব তো বোলক আৰু ভিউটো আপোনালোকক দেখাই দিছোঁ চালিয়া ভিউ চাওক ওপৰৰ পৰা তলত নামি আছোঁ
ফলত আৰু এটা ৰিজৰ্ভৰ আছে তো এতিয়া নামি আছো তো বলক আৰু উঠি যাওঁতে ভিডিঅ' নবনাওঁ আৰু একেটা ৰাস্তাৰে আমি উঠিও যাব লাগিব একেধৰণে ৱেই ছেডং যোনটো ৱাটাৰফল হয় এইটো চাই আহিলোঁ আৰু বেয়া ভাগৰ লাগিছে বেয়া ভাগৰ লাগিছে এয়া আমি পুৰা জিৰাই আছে গোটেইবিলাক এয়া পানী খাই আছে সৌৰভে তলত যোৱাও নাছিল তথাপি বেছি ভাগৰ লাগিছে তাৰ আৰু এই জয়দা গোটেইকেইটা ৰেষ্ট লৈ আছোঁ তো গোটেই মানে তলত গৈ ওপৰলৈ আহিবলৈ বেছি টাইম নালাগে দুঘণ্টাতকৈ কম সময় লাগিব আমি তলত যাওঁতে 10 মিনিট লাগিছে নেকি টোটেল অঁ আৰু ভিউ পইণ্টলৈকে মাত্ৰ 5 মিনিট তাৰ পৰা আৰু 10 মিনিট এপ্ৰক্সিমেট 10 মিনিট যাওঁতে ইমান ৰেষ্ট ল'ব নালাগে কিন্তু আহোঁতে আপুনি চাৰিবাৰ পাঁচবাৰ যিমানবাৰে আপুনি ৰেষ্ট লৈ আহক একো প্ৰব্লেম নাই আমি চাৰিবাৰ ৰেষ্ট লৈ আহোঁতে অনলি 20 মিনিট লাগিছে চাৰিবাৰ ৰেষ্ট লৈছোঁ মাত্ৰ 20 মিনিটছত আমি একদম তলৰ পৰা ওপৰ আহি পাইছোঁ তো যদি মানে হাৰ্ট পূৰা ষ্ট্ৰং আছে তলত যাওক বঢ়িয়া মজা ভিউ এই আমাৰ মাজৰ এই পাৰৰ কলিজা লোৱা সৌৰভ গৌতম আছে তলত নগ'ল ভয়তে তো আমি বিশ্বক বিশেষভাৱে থেংকছ ক'ব লাগিব কাৰণ এই সুন্দৰ প্লেচটোৰ কথা বিশ্বই আমাক কৈছিলে আৰু মৃণাল আৰু জয়দাই বিশেষভাৱে থেংক ইউ বিশ্বক দিব লাগে আচলতে কাৰণ সিহঁতে ভিউ পইণ্টলৈকে যোৱা নাছিল তো গোটেইকেইজনক আকৌ বিশ্বই ভিউ পইণ্টলৈকে লৈ আহিছিল ভিউ পইণ্টৰ পৰা সৌৰভ নগ'ল আমি বাকীকেইজনহে গ'লোঁ আজি আমি এতিয়া গুৱাহাটীলৈকে ঘূৰি যাম তো যাওঁতে আমি একচুৱেলি লাঞ্চ কৰাই নাই তো লাঞ্চ কৰি আমি ঘৰলৈ উভতিম আজি তো বলক আৰু যাওঁতে ক'ত সোমাওঁ তো এইটো দেখাই যাম তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে আমি মাজ ৰাস্তাত ৰখিছোঁ এই জয়দাৰ মিটিং চলি আছে তো মিটিং চলাৰ কাৰণে অকণমান ৰখিব লগা হৈছে এয়া চাওক পুৰা ভিউ চাৰিওফালে পাহাৰ চাৰিওফালে আমি য'ত ৰখিছোঁ এইটো ওপৰৰ পৰা ভিউ চাওক ভিউ মজা ভিউ মজা ভিউ এতিয়া যাওঁ আৰু আমাৰ জয়দাৰ মিটিং শেষ হৈ গৈছে তো যাওঁ আৰু তলত অ'কে দেট ইজ ইট থেংক ইউ তো বেয়া ভোক লাগিছে কল খাই দিওঁ আৰু উপায় নাই তো যোনখন দোকানত আমি খাই গৈছিলোঁ ছানছেট কেফে ৰেষ্টুৰেণ্ট বন্ধ আছে তো এই ফলৰ দোকানত অলপ ফল কিনি লৈছোঁ উপায় নাই তো অলপ খাই দিওঁ অলপ ভোকটো মাৰিব লাগিব জয়দা অলপ খাই দিয়ক আৰু ভোকটো মাৰি দিয়ক আজি হেভি ব্ৰেকফাষ্ট কৰিছিলোঁ যদিও আজি লাঞ্চটো মিছ হৈ গ'ল এইটো ৰেষ্টুৰেণ্টত খাই ল'ম কিবা এটা আজি ট্ৰিপৰ এণ্ড বুলি ক'ব পাৰি আৰু ন কাৰো মুখত মাতবোল নাই বেয়া ভোক লাগিছে বেয়া দৌৰিছে গোটেইকেইটা এইখন নংপুৰ এক্সিলেঞ্চিয়া ৰেষ্টুৰেণ্ট হয় ইয়াতে খাই আৰু ঘৰত যাম আৰু কি অৰ্ডাৰ দিছে চাহটো আহি গৈছে চাহ খালোঁ আৰু এয়া চাওমিন গ্ৰেভি চাওমিন গ্ৰেভি চাওমিন জয়দা খোৱা ষ্টাৰ্ট দিছে খাইছোঁ মই লাইফত আৰু এয়া সৌৰভ আৰু ইফালে মৃণাল বা খোৱা ষ্টাৰ্ট দিছে ময়ো খাই দিওঁ আৰু বেয়া ভোক লাগিছে বাটাৰ মচলা না বঢ়িয়া
এইটো খাই দিও এটা মোজা গ্রেভি আমাৰ এই ট্রিপ টুর মানে এন্ড হৈছে বুলি কব পাৰি তো ইয়াৰ পিছত গুটে বিলাকে খড়া ঘৰি যাম তো আমাৰ লগত আছে বিশ্ব আৰু সৰ মিনাল তো গুটে বিলাক আছে গুটে বিলাক কোৱাত ব্যস্ত হৈছে তো তো এনেকুৱা ভিডিও পাই থাকিবলৈ ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি ঘণ্টা বটনটো বজাই দিব ধন্যবাদ।